এইবাৰ সৰুপথাৰত স্পাইৰেল পটেটো। দীঘলী পুখুৰী পাৰত ভাইৰেল হোৱা স্পাইৰেল পটেটো এবাৰ সৰুপথাৰ পালেহি। সৰুপথাৰ অঞ্চলৰ 2 নং গন্ধকৈ গাঁৱৰ সীমাশ্ৰী গগৈ আৰু সৰুপথাৰ নগৰৰ বাৰ্বি দাস নামৰ দুগৰাকী শিক্ষিত যুৱতীয়ে ঘৰত এনেই সময় পাৰ নকৰি স্বাৱলম্বী হোৱাৰ পথত আগবঢ়াইছে প্ৰথম দখোজ। ভাল লাগিছে কথাটো, আমি শুনি আছিলোঁ গুৱাহাটী দীঘলী পুখুৰী পাৰত, কিন্তু এতিয়া আমাৰ সৰুপথাৰটো আহি পালে, ভাল লাগিছে সেইটো কাৰণে। আৰু বান্ধৱী হীমাশ্ৰীহেঁতি বহুত ভাল কাম কৰিছে, ভাল পদক্ষেপ লৈছে, এনেকৈ যে আগবাঢ়ি আহিছে মানে তেওঁলোকে নিজৰ ইনকামৰ খাতিৰত, সেইটো কাৰণে বহুত গৌৰৱ অনুভৱ কৰিছোঁ। খাই ভাল লাগিছে, মই একামো খাই আনো, টেষ্ট বঢ়িয়া। বাৰ্বি আৰু হীমাশ্ৰীয়ে আৰম্ভ কৰিছে সাৰথি নামেৰে এখন স্পাইৰেল পটেটৰ দোকান। সৰুপথাৰ নগৰৰ পুৰণি ষ্টেট বেংক গৃহৰ সন্মুখত যোৱা শুক্ৰবাৰৰ পৰা আৰম্ভ কৰা হীমাশ্ৰী আৰু বাৰ্বিৰ দোকানত স্পাইৰেল পটেটো খাবলৈ এতিয়া মানুহৰ ফুট গৈছে। ভাবি আছিলোঁ যে স্পাইৰেল পটেটো খুলিম, মানে সপোন এটা আছিলে দোকান এখন খোলাৰ সৰুকে। তো আজি কালিৰ পৰা অপেনিং কৰিছোঁ, মানুহৰ বহুত সঁহাৰি পাইছোঁ, কালিও বহুত মানুহ আহিছে আৰু আজিও আহিছে। কালি আমাৰ ষ্টিকেই খতম হৈ থাকিলে আৰু এয়া মোৰ লগৰ বাৰ্বি আছে, বাৰ্বি আৰু মই দুজনীয়ে খুলিছোঁ আৰু সেইফালে আজি মাহীকো লৈ আনিছোঁ লগত একেলগে কৰিবলৈ। তো ভাল লাগিছে আৰু, ঘৰ মোৰ গণকৰ 2 নং গণকৰ। অঁ ৰাইজৰ সহায় বহুত ভাল পাইছোঁ, কালিও বহুত মানুহ আহিছে খাবলৈ, ভাল পাইছে খাই, আৰু আকৌ কালিও খাই আজিও আহিছে মানুহ, সঁচাকৈ ভাল লাগিছে বহুত। অঁ সংস্থাপনৰ এটা সুবিধা হৈছে, কাৰণ BA পাছ কৰিলোঁ কিন্তু চাকৰি এক্সাম দিছোঁ নাই পোৱা এতিয়া, সেইকাৰণে দোকানখনকে খুলিছোঁ। ঘৰত ছোৱালী 3 জনী, দেউতাই হাজিৰা কৰে আৰু সেইটো কাৰণে ভাবিলোঁ দোকানখনকে দিওঁ আৰু ঘৰত চলিবলৈ সুবিধা হ'ব। নামটো হীমাশ্ৰী গগৈ। অঁ বিশেষকৈ যুৱ প্ৰজন্মৰ মাজত ভাল সমাদৰ লাভ কৰা এই স্পাইৰেল পটেটোৰ সোৱাদ ল'বলৈ তেওঁলোকৰ দোকানত ধনকীৰ মুকুমাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা যুৱক যুৱতীয়ে হেতা পৰা লগাইছে। খাই ভালেই লাগিছে, বহুত মানে সোৱাদ হৈছে আৰু ইয়াত আহি যিহেতু মানে চবত গুৱাহাটীত তাত ভাইৰেল হৈছে আৰু ইয়াত খোলাৰ কাৰণে ভাল লাগিছে, যিহেতু তাত গৈ খাবগৈ নোৱাৰোঁ আৰু ইয়াত শুনাৰ লগে লগে মানে চিধাই আহি গৈছোঁ ইয়াত খাবলৈ। মোৰ ঘৰ বৰপথাৰ।